এইটো এটা LG হয়, LG 21 ইঞ্চি আল্ট্ৰা স্লিম টিভি কিট হয়। এইটো আল্ট্ৰা স্লিম কিট হয়। ইয়াৰ বেমাৰটো আছিলে ৰেগুলেট প্ৰব্লেম। ৰেগুলেট মানে কি ষ্টেণ্ড বাই নহয়, ৰেড লাইটটো জ্বলি থাকে, যোনটো ৰেড লাইট থাকে, ৰেড লাইটটো জ্বলি থাকে, কিন্তু ইয়াত আপোনাৰ সেইটো কিটটো অন নহয়। অন নহওঁতে মানে কি বেমাৰটো কি হয়, যোনটো ইয়াৰ 9 ভল্টটো, ইয়াৰ পৰা যোনটো 9 ভল্ট ওলায়, ইয়াত 9 ভল্ট ৰেগুলেটৰ যোনটো 9 ভল্ট হয়, এই 9 ভল্টটো ইয়াৰ পৰা নোলায়। 9 ভল্টটো নোলোৱাৰ কাৰণে ইয়াত মানে চুইচিং নহয়, ভল্টেজটো ষ্টেণ্ড বাই নহয়। এতিয়া বেমাৰটো কি আছিলে, এইটো চিষ্টেম IC বেমাৰ আছিলে। এইটো চিষ্টেম IC আছিলে, নাম্বাৰ হ'ল এইটো নাম্বাৰ 12155 12155 PS-NT3। এতিয়া আৰু ইয়াত লগোৱা হৈছে 12135 PS। ইয়াত যোনটো ইয়াত এতিয়া লগোৱা হৈছে, ইয়াত 12135 PS লগোৱা হৈছে। ইয়াত এইটো লগোৱা হৈছে, এইটো 12135 PS লগোৱা হৈছে। এইটো ইয়াত চলি যায়, ষ্টেণ্ড অন হৈ গৈছে। যদি এইটো IC পোৱা যায়, এইটো লগোৱা হ'ব। এতিয়া বেমাৰটো কি আছিলে, প্ৰথম যেতিয়া ইয়াত আপোনাৰ ইয়াত টিভি অন কৰিলোঁ, অন কৰি ষ্টেণ্ড বাই কৰিলোঁ। ইয়াত 9 ভল্টটো ইয়াত যোনটো পাৱাৰ ছাপ্লাই পৰা আহে, 9 ভল্ট ওলায়। এইটো 9 ভল্টৰ ছাপ্লাই হয়, 9, 10, 11 এনেকৈ ওলায়। কিন্তু 9 ভল্টত ওলাই চুইচিং নহয়। চুইচিং হ'লেহে ইয়াৰ পৰা আকৌ 9 ভল্ট ওলাই যায়। এই 2 নম্বৰ পিন, 2 নম্বৰ পিনটোত আছে 9 ভল্ট, তাৰপিছত গ্ৰাউণ্ড, তাৰপিছত চুইচিং পাৱাৰ, মানে যোনটো ইয়াত IC নম্বৰটো 37 হ'ব নেকি, 37ত যোনটো থাকে পাৱাৰ বুলি থাকে ইয়াত। এইটো পাৱাৰ আছে না, পাৱাৰৰ যোনটো চুইচিং ভল্টেজটো নোলায়। তাৰপৰা IC চেঞ্জ কৰা হ'ল, এতিয়া ভল্টটো ওলাইছে। কিন্তু এইটো হ'ল 5 ভল্টৰ ৰেগুলেট। এইটো 3.3টো ওলাই থাকে, 3.3 ইয়াত ওলাই থাকে। এইটো ভল্টেজ ইয়ালৈ 3.3টো আহি থাকে, কিন্তু ইয়াৰ পৰা ধুনীয়া হয়। কিন্তু 9 ভল্টটো নোলায়। 9 ভল্টটো নোলোৱাৰ কাৰণে 5 ভল্ট নোলায়। এইটো 9 পৰা হৈ 5 হৈছে। এইটো ইয়াত আহিলে, ইয়াৰ পৰা আহি ইয়াত সোমালে 5, 9 ভল্টটো। এইটো 5 ভল্টৰ ৰেগুলেট আছে, এই 5 ভল্ট ওলাই গুচি যায়। এইটো 5 ভল্টৰ হয়, এইটো 4 ঠেঙীয়া, এইটো 9 ভল্টৰ হয়। ইয়াত সোমাব প্ৰথমটো 9, 10 এনেকৈ সোমাব। তাৰপিছত 9 ভল্ট ওলাব কেতিয়া, যেতিয়া IC পৰা চুইচিং হ'ব। ষ্টেণ্ড বাই কৰাৰ পিছত, ষ্টেণ্ড বাই নকৰালৈকে ভল্টেজটো নোলায়। যেতিয়া ষ্টেণ্ড বাই কৰা হ'ব, কৰাৰ লগে লগে ইয়াত এইটো পিনত, প্ৰথমৰ পিনটোত ভল্টেজটো সোমাব। চুইচিঙত 2-3 ভল্ট এটা সোমোৱাৰ লগে লগে 9 ভল্ট ওলাই গুচি যাব ইয়াৰ পৰা। এতিয়া IC লগাৰ পিছত কিটটো অ'কে হৈ গ'ল। কিন্তু ৰেগুলেটৰটোৰ কাৰণে সেইখিনি চাব লাগে। এইটো 5 ভল্টৰ, এইটো 3.3 ভল্টৰ, এইটো 9 ভল্টৰ, আৰু এটা ইয়াত থাকে, এইটো এটা 5 ভল্ট ওলায়। 5 ভল্ট ওলাই হেৰিৰ, ইয়াত যোনটো 9 ভল্টটো ডাইৰেক্ট সোমাব, 5 ভল্ট ওলাই যাব। এইটো ওলাই LED হেৰিৰ কাৰণে, যোনটো LED লাইট থাকে চেন্সৰ কাষত, তাৰ কাৰণে এইটো ভল্টেজটো ওলায় ইয়াৰ পৰা। সেইটো অ'কে থাকে, কিন্তু অকল ষ্টেণ্ড বাই নহয়। এই ষ্টেণ্ড বাই বেমাৰটো এই ICত আছিলে, কিন্তু কিছুমানৰ ইয়াৰ ৰেগুলেটৰটো ওলায় বেমাৰটো। ৰেগুলেট হেৰি থাকিলে ওলাই পিনি বহি দিয়ে, কিন্তু ইয়াৰ চিষ্টেম ICত বেমাৰটো আছিলে। যদি ICটো বেলেগ IC পোৱা যায়, এইটো বেলেগ ICটো চেঞ্জ কৰি দিয়ে। মেইন এইটো যোনটো ইয়াৰ নম্বৰ হ'ল TDA 12155 PS। আৰু ইয়াৰ অৰিজিনেল IC আছিলে আল্ট্ৰা স্লিমৰ, কিন্তু ইয়াত এতিয়া লগোৱা হৈছে 12135 PS IC লগোৱা হৈছে। কিন্তু হেৰি আহি গৈছে। এতিয়া মই এইটো লগাই দেখাইছোঁ, ইয়াত অন কৰি দেখাম। এইটো চাব পাৰিব। এইটো টিউবটো বেয়া আছে, মেগনেট হৈ আছে, কিন্তু এইটো ভালকৈ স্ন' আহি গৈছে ইয়াত। মানে এইটো অহা নাছিলে, প্ৰথম ষ্টেণ্ড বাই হৈ আছিলে। ষ্টেণ্ড বাই হৈ থকাৰ পিছত আপোনাৰ হেৰি হয়, মানে অন হোৱা নাছিলে। ষ্টেণ্ড বাই হৈ থাকিলে অন নহয়, আৰু তাৰ চুইচ দবালেও, চুইচ প্ৰেছ কৰিলেও অন নহৈছিলে। এতিয়া যেতিয়া সেইটো ভল্টেজটো IC লগোৱা হ'ল, IC লগোৱাৰ পিছত ভল্টেজটো ওলাই গ'ল। মানে চুইচিং ভল্টেজটো ওলোৱা নাছিলে, খালি নোলোৱাৰ কাৰণে হেৰি হৈ আছিলে, আকৌ ৰেড লাইটটো জ্বলি হেৰি হৈ আছিলে। দেখাই দিছোঁ। এইটো যোনটো হ'ল, এইটো 110 ভল্টৰ ডায়োড, 110ৰ ডায়োড। এইটো হ'ল দুঠেঙীয়া আছে, এইটো 9 ভল্টৰ ডায়োডটো।
এইটো আৰু এইটো হ'ল 4-ঠিঙীয়া ৰেগুলেটৰটো এইটো ৰেগুলেট আছে ইয়াত এইটো ৰেগুলেটৰটো এইটো 5 ভল্টটো এইটো আছে 3.3 ভল্টৰ এইটো 3.3 ভল্ট 5 ভল্ট এইটো 9 ভল্ট ৰেগুলেটৰ 9 ভল্টৰ ডায়েটটো এইটো 110 ভল্টৰ ডায়েটটো আৰু এইটো আছে এটা ৰেগুলেট এইটো সেন্সৰৰ কাৰণে হয় সেন্সৰ এইটো 7805 আহিছে ইয়াৰ প্ৰথম ডাইৰেক্ট আহি ইয়াত আহিব ছাপ্লাইটো 9 ভল্ট 9 ভল্টৰ পৰা ওলাই চুইচিং হোৱাৰ পিছত ওলাব ইয়ালৈ 5 ভল্টলৈ তাৰ এইখিনি ভল্টেজ ওলাই যাব নহয় হেৰি হৈ যাব অন হ'ব তাৰপিছত এইটোৱে মেইন হেৰিটো STR আছে 6554 STR তাৰপিছত এইটো অ'কে হৈ গৈছে কিটটো মই পাছৰখিনি বেলেগ ভিডিঅ' এটাত দেখাই দিম